পুত্ৰ সমীৰ শংকৰ দত্ত বুঢ়া হৈছে দেউতা, চিনাকি গাঁৱৰ বাট ভুল কৰিছে। ভয় হৈছে দেউতাৰ, চকুকেইটা সেতা পৰিছে। সাৰে চালে লগা তেওঁৰ দুৰ্বল শৰীৰটো ঠক ঠককৈ কঁপিছে। তেওঁ মোলৈ ভয় কৰে, মই তেওঁৰে যৌৱন। এষাৰ মাতৰ বাবে তেওঁৰ হাহাকাৰ। ভাত খাব নোৱাৰে, অসুখ নাই, কান্দোনৰ দৰে হাঁহে। হাঁহিবলৈ লৈ কান্দি পেলাই, চিঞৰি কথা কবলৈ ভয়, ফুচফুচাই। নিজে সজোৱা প্ৰকাণ্ড ঘৰটোত তেওঁ আলহীৰ দৰে থাকে। প্ৰতিটো খোজেই ভুল বুলি তেওঁ নিজকে সাওপাত দিয়ে। কোনেও নেদেখাকৈ পুখুৰীৰ পাৰত জুপুকা লাগে। সোনকালে শুৱে, টোপনি নাহিলেও টোপনি অহাৰ অভিনয় কৰে। নিশকতীয়া তেওঁ নিৰুদ্যম। তজবজীয়া নাতিটোক তেওঁ কোলাত তুলি ল'ব নোৱাৰে। বুঢ়া হৈছে দেউতা, অভিমানী হৈছে। কাৰোৰেই সৈতে ভগাই ল'ব নোখোজে তেওঁৰ জীৱন। ভগাবই বা কাৰ সৈতে? নিৰহংকাৰী তেওঁ, সকলো অহংকাৰ হেৰাই গৈছে। মোলৈ তেওঁ লুকাই চুৰকৈ চাই, দুখ কৰে। তেওঁ জানে এদিন ময়ো বাট ভুল কৰিম এই চিনাকি গাঁৱতে। ভয় কৰিম, কঁপিম। সমনীয়া মিহলি প্ৰাৰ্থনা এটা নিগৰি ভাঁহে তেওঁৰ কৃশ বুকুৰ হাড়ত। এই দিনটোৰ নাহক বৰপোনা।